ৰাছিয়া হাইজেক কৰিলে এখন জাহাজ। জাহাজখন তুৰ্কীৰ পৰা ভাৰতলৈ আহি আছিল। প্ৰকৃততে জাহাজখন ভাৰতৰ নাছিল, জাহাজখন আছিল আমেৰিকাৰ মালিকীস্বত্ব থকা এখন জাহাজ, যিখন জাহাজ জাপানে চলাই আছে। কিন্তু ভুল কৰিলে হুথি। হুথি সন্ত্ৰাসবাদীয়ে ভুল কৰিলে সেই জাহাজখন যিখন লোহিত সাগৰেদি তুৰ্কীৰ পৰা ভাৰতলৈ আহি আছিল, তাত সামগ্ৰী কঢ়িয়াই আনি থকা হৈছিলে, এখন মালবাহী জাহাজ আছিলে, সেই জাহাজখন হুথি সন্ত্ৰাসবাদীয়ে ভুল কৰিলে ইজৰাইলৰ জাহাজ বুলি। আৰু তাতে হুথি সন্ত্ৰাসবাদীয়ে এই জাহাজখন হাইজেক কৰিলে। হাইজেক কেনেকৈ কৰিলে এই ভিডিঅ'টো চাওক। এনেধৰণে হুথি সন্ত্ৰাসবাদী তাত প্ৰৱেশ কৰিছে, সন্ত্ৰাসবাদীৰ এটা দল তাত প্ৰৱেশ কৰিছে, জাহাজখনৰ ভিতৰ ভাগলৈ লাহে লাহে এনেধৰণে প্ৰৱেশ কৰিছে, তাত ধ্বনি দিছে তেওঁলোকৰ দাবী। সেই দাবীৰ কথা উল্লেখ কৰা হৈছে। যে পেলেষ্টাইনী তেওঁলোকৰ ভাইসকলক আক্ৰমণ বন্ধ কৰিব লাগে ইজৰাইলে, নহ'লে ইজৰাইলৰ বিপদ আহিব। আৰু সেই হুংকাৰেৰে এনেধৰণে এই হুথি বাহিনী তাৰ ভিতৰত সোমাই গৈছে, প্ৰৱেশ কৰিছে। এই জাহাজখনৰ ভিতৰত 25গৰাকীকৈ লোক আছিল, তেওঁলোক চালক, তেওঁলোক বিভিন্ন ঠাইত, তাৰ ভিতৰত তেওঁলোক ফিলিপাইনছৰ আছে, মেক্সিকোৰ আছে, তাত কিন্তু ভাৰতৰ কোনো নাই। এই গেলেক্সি নামৰ যিখন জাহাজ, এই জাহাজখনত ভাৰতৰো কোনো নাছিলে, ইজৰাইললৈ কোনো নাছিলে, তাত আছিলে ফিলিপাইনছৰ আছিলে, মেক্সিকোৰ আছিলে, এনেধৰণে বিভিন্ন ৰাষ্ট্ৰৰ আছিলে, কিন্তু তাত ভাৰতৰ বা ইজৰাইলৰ বা আমেৰিকাৰো কোনো নাই। কিন্তু কথা হৈছে যে এই জাহাজখন হুথি সন্ত্ৰাসবাদীৰ মতে ইজৰাইলৰ জাহাজ, ইজৰাইলৰ এগৰাকী ধনী ব্যক্তিৰ জাহাজ, আৰু এই জাহাজখনত থকা 25গৰাকী লোকক তেওঁলোকে অপহৰণ কৰিছে, আৰু অপহৰণ কৰি তেওঁলোকে য়েমেনলৈ বুলি লৈ গৈছে। গতিকে তেওঁলোকৰ এটাই দাবী, তেওঁলোকৰ দাবী হৈছে যে এই আক্ৰমণ ইজৰাইলে বন্ধ কৰিব লাগে। কিন্তু কথা হৈছে ইজৰাইলে জানো হুথিৰ এই যি হুংকাৰ, এই হুংকাৰলৈ ভয় খাব? ইজৰাইল নিজৰ স্থিতিত অটল। আমেৰিকাই সমগ্ৰ ঘটনাটোক লৈ গৰিহণা দিছে, নিন্দা কৰিছে, অতি সোনকালে এই 25গৰাকী লোকক মুকলি কৰি দিবৰ বাবে হুথি সন্ত্ৰাসবাদীক নিৰ্দেশ দিছে আমেৰিকাই।